Hey guys, মই সংগীতা আপোনালোক সকলোকে মোৰ আজি ব্লগলৈ স্বাগতম জনাইছো। আপোনালোক সকলোতে জানে মই আছো মোৰ মাৰ ঘৰত আৰু যেতিয়াই আমি মাৰ ঘৰলৈ আহো কিমান যে খাবলৈ পাওঁ মায়ে বায়ে বয়ে ইপিনে ইপিনে সবে খুৱাই আছে আৰু খাওঁতে খাওঁতে আপোনালোকে মুখখনো দেখা পাব অকণমান ফুলিয়ে গৈছে। বাৰু যিয়ে নহওক যিকেইদিন মাহঁতৰ ঘৰত থাকোঁ খাইব একদম ফুলি কৰি গ'লেও কথা নাই আৰু আৰু যিহেতু ইহঁতি মোক ইমানকৈ খুৱাই থাকে খোৱাৰে কথা চ' ভাবিলোঁ আজি আপোনালোকৰ লগত অলপ ডিফাৰেণ্ট যিটো মই আজিলৈকে কেতিয়াও কৰা নাই তেনেকুৱা এটা ভিডিঅ' আপোনালোকলৈ লৈ আনোঁ আৰু সেইটো হৈছে এটা চেলেঞ্জ ভিডিঅ'। আৰু যিহেতু খানাৰ কথাই কৈছোঁ অবভিয়াছলি খাদ্যৰ লগতে জড়িত এটা ফুড চেলেঞ্জ মই আপোনালোকলৈ লৈ আনিছোঁ আৰু এই ফুড চেলেঞ্জটোত মোক লগ দিব কোনে চ' এতিয়া আমি চাম আজি মোৰ ফুড চেলেঞ্জত কোনে কোনে মোক লগ দিছে ষ্টাৰ্ট কৰোঁ বল। চ' এয়া হৈছে মোৰ আজিৰ পাৰ্টনাৰ যোনে মোৰ লগত কৰিব আজিৰ ফুড চেলেঞ্জ। So, are you guys excited? আয়ো একো এক্সাইটেড নহয় ভয়ে খাইছোঁ এইটো কি খোৱাবি তই এতিয়া বনাই আমি গোটেইকেইজনীয়ে বনাম। চ' যিহেতু আজিকালি বহুত চলি আছে স্পাইচি নুডলছ চেলেঞ্জ আপোনালোকে নিশ্চয় দেখিছে বেলেগৰ ভিডিঅ'ত আৰু বহুতে মোক কমেণ্টো কৰি আছে ফুড চেলেঞ্জ কিবা কৰিবা বুলি হাজবেণ্ডৰ লগত কিন্তু অবভিয়াছলি মোৰ হাজবেণ্ডৰ লগত কৰিলেতো মই হাৰিমে ইহঁতজনীৰ লগত কৰিলে মানে আমাকে বাকৰা পাইছে মোকতো বিশেষকৈ মইতো বেছিকৈ কি নতুন নতুন কি খানা ওলালে তাকে বনাই মেলি খোৱাটো আজি মানে তুমি এক্সপেৰিমেণ্ট কৰিম নিখানা আৰু আমি ইমান ইমান জ্বলা দি কেতিয়াও খাই পোৱা নাই জ্বলা Yes, obviously মই ক'লো এতিয়া মই স্পাইচি নুডলছ চাই চ' মই অলৰেডি প্ৰিপেয়াৰ কৰি আনিছোঁ সকলোবোৰ কি কি লাগিব কি কি নাই বাট আমি গোটেই তিনিজনীয়ে মিলি বনাম এণ্ড তিনিওজনীয়ে সমানে খাম স্পাইচি নুডলছ উইদাউট এনি এক্সপ্ৰেশ্যন আমি নুডলছ শুনিটো ভাল লাগিছে কাৰণ কি নুডলছ ফেভৰেট হয় জ্বলা শুনিও ইমান বেয়া লগা নাই কাৰণ কি জ্বলাটো অকণ খাই ভালেই পাওঁ উইদাউট এক্সপ্ৰেশ্যন সেইটো মানে জ্বলা কৈ জ্বলা খেলা হৈ আহিয়ে যাইছোঁ জ্বলা কৈ একো ডাঙৰ উইদাউট এক্সপ্ৰেশ্যন খাব লাগিব আৰু কোনে বেছি সময় খাব পাৰে কোনে বেছিকৈ খাব পাৰে উইদাউট এক্সপ্ৰেশ্যন উইদাউট এক্সপ্ৰেশ্যন দিটো মই চবে খাব পাৰিব বাট উইদাউট এক্সপ্ৰেশ্যন মানে কেনেকুৱা এক্সপ্ৰেশ্যন মানে দিব নোৱাৰিম মানে জ্বলা পাইছৰ নিচিনা মানে আই থিংক এই সংগীতাই বুজাব বিচাৰিছে চাগে আমি জাষ্ট এনেকে এনেকে খাই থাকিম আমি মানে তেনেকুৱা নৰ্মেল এক্সপ্ৰেছ যেনেকৈ আমি নৰ্মেলি খানা খাওঁ তেনেকুৱাই হ'ব লাগিব মানে জ্বলা খাই চবেই স্পেচিয়েল এক্সপ্ৰেশ্যন নালাগে মানে সেনেকুৱা কৰি কোনে কমপ্লিট কৰিব পাৰিব চবৰ বাউলতে সমান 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 থাকিব কোনে বেছি সোনকালে আৰু বেছি উইদাউট এক্সপ্ৰেশ্যন খাব পাৰিব সিয়ে উইন কৰিব আজি চেলেঞ্জটো মেগী নুডলছ নাই দে নুডলছ আকৌ কোনে বনাব মেগীটো বেছিয়ে টেষ্টি লাগে ইহঁতি কৈয়ে আছে মানে পোৱালি খোৱা মানে জ্বলা জ্বলি আৰু চ' পোৱালি উঠাৰ আগতে মেগী বনি যাব খাই লওঁ তাৰপিছত মানে ফুড চেলেঞ্জটো কৰি লওঁ চ' এতিয়া ফাৰ্ষ্টে আমি মেগী বনাম আৰু তাৰপিছত খাম ত' বলক এতিয়া যাওঁ কিটচেনলৈ ডাইৰেক্টলি মেগী বনোৱাত লাগোগৈ সংগীতাই চেলেঞ্জ দিলে আমাৰ দুজনী আৰু দুজনী নহয় তিনিজনী একেলগে কিন্তু তাই এতিয়া নাই তাই নাই কাৰণে তাই নাই যেতিয়া এতিয়া আমি এতিয়া দেখাম যে আমি এতিয়া কি খাম আৰু তাই আমাৰ চেলেঞ্জ দিব আহিছে তাই জ্বলা আকৌ স্পাইচি চেলেঞ্জ দিছে আমি জলকীয়া দিবি তাই হালত ৰাখিলে চ' আমি এয়া চাওঁ মেগী কিন্তু নহয় দেখাত মানে হয়তো চাগে আপোনালোকে ভাবিছে ময়ে জিকিম বুলি কিন্তু এনেকুৱা লাগিছে এইবিলাক চেলেঞ্জত দীপশিখা জিকে মই যেনেকৈ জিকো আজি ক'ব নোৱাৰোঁ কাৰণ কি সংগীতা বেয়া জ'চত আছে সেইকাৰণে জ'চটো অকণ খুচ কৰিবৰ কাৰণে আমি জলকীয়া ইউজ কৰিম চ' যিমান পাৰো জলকীয়া দিওঁ আৰু আহক আমি লগালগ বনাই যাওঁ আহক বইল মেগী ন হ'ব দিম এইখিনি পানী পানী হ'ব মেগী মিলাই দিওঁ পাব লাগিব নেকি মেগী মছলা দি দিওঁ জলকীয়া জলকীয়া মাইকৰ এতিয়া কিমান জলকীয়া বহুত বেছি জ্বলা খাব নোৱাৰো আকৌ বুলি বুলি আকৌ দেই
স্পাইসি নুডল চ্যালেঞ্জ ৰাতি ভাত খাবিনে নহয় ইমান যে পাঁচ পেকেট ভাত খালে ৰাতিপুৱা খাবা নাখাবি ভাবা তুমি আমাৰ মেগি ৰেডি চ' অলমষ্ট ইমানখিনি হৈছে আৰু এয়া তিনিটা বাতি অবভিয়াছলি চামুচ খাবলৈতো হাতেৰে খাব নোৱাৰিব এতিয়া মেগি যিহেতু চ' এতিয়া গৰম গৰম হৈ আছে এতিয়া ভগাই ন তুমিয়ে ভগাই দিয়া তোমাৰে চেলেঞ্জ দিয়া তুমি মানে মানে ভগাই দিওঁ পাৰ্চেলিটি নহ'ব নিজে বোলে অকণমান লৈছে আমাক বেছি আমি বাতিকেইটা যে ভগা হ'ব ভালকে ভিউ কৰিম তহঁতি যে এইবোৰ চেলেঞ্জ কৰিছ কিবা গিফ্ট চিফ্ট থকা হ'লে বেছি ভাল লাগে চিৰিয়াছলি ইমান জ্বলা চলা খাম তাৰ কাৰণেও মই ভাবিছো ইমান আৰু ইমানটো এনেকুৱা নহয় যে চেলেঞ্জ কৰি একো নিদিম চ' চেলেঞ্জ জিকাৰ পিছত এই দুটা ফিউজ চকলেট পাব আই নহয় নহয় দুজনীয়ে ফিউজ চকলেট ভাল পাওঁ পোৱালিকেইটালৈ আনিলে বেছি মাছ মই ফিউজ চকলেট আনিছোঁ যিজনে জিকিব নিজৰ জ্বলা মানে জ্বলাখিনি যোৱা গ'লে চকলেট খাব পাব আৰু বাকী দুজনীয়ে বাকীকেইজনে মুখ চেলেকি থাকিব লাগিব সেইকাৰণে মুখৰ আগত গিফ্টটো ৰাখি লৈ চবে বাতিকেইটা দেখা দা সমান সমান হৈছে নে নাই চামুচ লৈ লোৱা ন প্ৰথমে চাই লওঁ সমান সমান হৈছে নে নাই ময়ো নোৱাৰিছো পানী খাবলে যাওঁ তেতিয়া সেইগৰাকী লাষ্টলৈকে পানী নোখোৱাতকে খাব বা থাকিব সেইগৰাকী কথা বন্ধ এতিয়া খানা চুৰু মই খাওঁ আমি খাওঁ আৰু দেই চিম্বা কিন্তু বিৰাট লাহে লাহে খাইছে এইটো নহ'ব গেজু হৈছে একদম লাহে লাহে খাইছে কিন্তু যিয়ে খাইছে লাগিলে লাহে লাহে খাইছে এইটো ইমান গৰম আৰু লাহে লাহে খাবই লাগিব বাকী আচলতে ৱেডাৰটোৰ কাৰণে অকণ খাব পাৰিছোঁ নিচিনা লাগিছে আৰু ক'ব নোৱাৰা শেষ হয়নে নহয় বাট বাট বিৰাট গৰম হৈ আছে বিৰাট গৰম তামাম গৰম হৈ আছে এতিয়া আকৌ এক্সপ্ৰেছনো দিব নোৱাৰো গৰম আৰু আমি মুঠতে শেষ কৰিমে কৰিম চিম্বা তই হাৰিলি এনেও আগতে দীপচিনা তই বাতিছে আৰু এটা খাম আমিতো গম পালো ন জিকাজনীয়েতো পাম মানে আজি মই পাম চাকে যিজনী হাৰিলে তাৰ কাৰণে কি পানিছমেণ্ট হ'ব আপোনালোকে কমেণ্ট বক্সত জনাব আমি সেইটো পানিছমেণ্ট দিমেই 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 আৰু সেইটো পানিছমেণ্ট এটা ভিডিঅ' বনাম ডেফিনেটলি তাই আছে নহয় ইয়াতে তো পানিছমেণ্টো আপোনালোকৰ মুখৰ আগতে দি দিম আই এম ডান
Oh my god, Simba, toy adhao no hol. I'm done. Completed. Yes! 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 Completed! Yes! Oh no! Yes! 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 Taste lot and lot, khaunte khaunte ayo. Kenika gorom uti zara khao. Kenika gorom khaaya tha gorom. But moi mane etia tu palu. Duta palu, duta mur hoy. देखिले दीपशिखा जिकिले मैं कैसे ना फर्स्ट स्टेज है दीपशिखा एबो चैलेंज आ बहुत जोरा सोरा अनि पाहियो मैगी तो अथनि दुपुरिया मैगी रातिपा मैगी बीच लके आसाडी खासे तो पाही रे ने हेरी खाबो नरे जला खाबो नरे चिकन देखिले ता जला होलो तानी तानी खाबो हेतु मोले गइसे बाकी सब माने पेहिए गले गइसे बरेतु मोले गइसे सो देखिले जे जला खाओ गम पाले आजि चेलेंज विन करिले देखिले सो एतिया सामरणी मारो एनेदरे किसुमान यूट्यूब ভিডিও চ্যালেঞ্জ আনি থাকিম মানে দীপশিখা আর সঙ্গীতার ভিডিওর মাঝে এনেকা ইউটিউব চ্যালেঞ্জ আনি থাকিম সো আপনাদেরকে চাই থাকিব দুইজনীকে এনেকে সাপোর্ট কই থাকিব আর এতিয়া ভিডিওটো শেষ করো আর আপনাদেরকে কমেন্ট করে প্লিজ জানাবো কেনকা টাইপের ভিডিও আমি করিব পারো মানে চ্যালেঞ্জ ভিডিও আমি কে কমেন্ট করে জানাবো আমার লগে শেয়ার করিব আপনাদেরকো কিছুমান যদি ভিউজ আছে সো তেতিয়া মানে আপনাদেরকে জানাবো আমি ট্রাই করিম হেব আর আরটা কি আপনাদেরকে এটু কমেন্ট করে জানাবো যে আমার ত্রিমূর্তি কম্বিনেশনটো কেনেকা লাগিলে না আজি ভিডিওটো যদি ভাল লাগিল তেনেলে শেয়ার করিলে না পাহৰিব মো চ্যানেলটো সাবস্ক্রাইব কৰি লব তলত থকা বেল বাটনটো হিট কৰি লব যাতে মই আপোনাক সকলো ভিডিওৰ নোটিফিকেশন আপোনালোকে সকলোকে হুনকালে So, आजे करने, bye bye. So, bye bye. वीडियो का फॉलो करिए।